মই বর্তমান উপস্থিত আছো শিবসাগর বানমুখ সন্দিকৈ গাঁও আৰু এই বানমুখ সন্দিকৈ গাঁও এখন হাবিত আজি এটা নাহৰ ভুটুকি পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে এখন পাতলীয়া হাবিত আৰু নাহৰ ভুটুকিয়ে দীর্ঘদিন ধৰি ইয়াত উপদ্রব চলাই আহিছিলে আৰু বর্তমান এই নিশা পিঞ্জৰাবদ্ধ হৈছে মই দেখুৱাইছো ইয়াত যথেষ্ট সংখ্যক ৰাইজ আছে আৰু নাহৰ ভুটুকি মই দেখুৱাইছো শিবসাগর বানমুখত দেখিছে এইটো নাহৰ ভুটুকি নাহৰ ভুটুকিটো পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে আৰু এই নাহৰ ভুটুকিটো বৰ্তমান পিঞ্জৰাবদ্ধ নাহৰ ভুটুকিটো চাবলৈ যথেষ্ট সংখ্যক ৰাইজ ইয়াত উপস্থিত হৈছেহি যিহেতু দীৰ্ঘদিন ধৰি নাহৰ ভুটুকিটো উপদ্রব চলাই আহিছিলে মই ইয়াৰ যিসকল স্থানীয় লোক আছে তেওঁলোকৰ ভাষ্য ল'ম কিন্তু তাৰ পূৰ্বে মই এই দৃশ্য দেখুৱাইছো যে এটা প্ৰকাণ্ড নাহৰ ভুটুকি পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে এয়া দেখিছে নাহৰ ভুটুকিটো পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে আৰু ইয়াত মই দেখুৱাইছো ইতিমধ্যে পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছিলে নাহৰ ভুটুকিটো আৰু বৰ্তমান বন বিভাগে বৰ্তমান নাহৰ ভুটুকিটো পিঞ্জৰাবদ্ধ কৰি লৈ যোৱা মই দৃশ্য দেখুৱাই আছো যে দীৰ্ঘদিন ধৰি ইয়াত সন্ত্ৰাস চলাই আহিছিলে নাহৰ ভুটুকিটোৱে গৰু ছাগলী হাঁহ কুকুৰা খাই আচলতে উপদ্রব চলাই আহিছিলে আৰু এই নাহৰ ভুটুকিটো অৱশেষত পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে বন বিভাগে ইয়াৰ মই দেখুৱাই আছো ইয়াৰ মই স্থানীয় লোক আছে মই দেখুৱাম প্ৰায় দুবছৰ হ'ল আৰু আছে বুলি ভাবিছো আমাৰ ইয়াত নাহৰ ভুটুকিটো পিঞ্জৰাবদ্ধ কৰি বৰ্তমান ইয়াত এখন গাড়ীত উঠাই লৈ যাবলৈ চেষ্টা কৰিছে কিন্তু যিহেতু হাবিতলীয়া ঠাই আৰু ইয়াৰ পৰা বৰ্তমান নিবলৈ সক্ষম হোৱা নাই মই ইয়াৰ স্থানীয় লোক আছে মই দেখুৱাইছো লোকেল লোকাৰণ্য হৈ পৰিছে এই নাহৰ ভুটুকিটো চাবলৈ পিঞ্জৰাবদ্ধ কৰা এয়া শিৱসাগৰ বানমুখৰ দৃশ্য শিৱসাগৰ বানমুখ চেতিয়া গাঁৱত এইধৰণেই এটা নাহৰ ভুটুকি পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে আৰু ইয়াত দেখিছে ইয়াত সহস্ৰাধিক ৰাইজ ইয়াত উপস্থিত হ'লহি এই নাহৰ ভুটুকি প্ৰত্যক্ষ কৰিবলৈ মই ইয়াত দেখিছে শিলদৌল ভাঙি ওলাই আহিলে ইয়াৰ বহু সংখ্যক লোক দাদা ক'ৰ পৰা আহিছে আমি ওচৰৰ গাঁৱৰ ৰভাবাৰী ইয়াত আজি তিনিমাহমান হ'ল নেকি বেছি হ'ল পিঞ্জি আমাৰ আজি ছমাহমানৰ পাতি আছে একাধিকৰ পাতি আছে কিন্তু লগাব পৰা নাছিলে এই পথ থাকিলে আজি প্ৰথম লাগিছে আমি নথৈছো মানে কি বহুত ছাগলী খালে মানে বহুত ছাগলী যথেষ্ট খালে উপায় নাই আমাৰ উপায় নাই এতিয়া চৰকাৰে কিবা যদি দিয়ে আমাক এইটো প্ৰতিপেনবিলাক কথা উপদ্ৰৱ চলাইছিলে আৰু অৱশেষত বন বিভাগে এটা পিঞ্জৰা পাতিছিলে আৰু সেই পিঞ্জৰাটোত আজি আবদ্ধ হ'ল নাহৰ ভুটুকি আৰু বৰ্তমান উদ্ধাৰ কৰি সুৰক্ষিত স্থানত মেলিবলৈ নি আছে বন বিভাগে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ